মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আছামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ বাবে ওদালগুৰি জিলাই অনুষ্ঠিত কৰা হাফ ইয়াৰলি এক্সামিনেশ্যন 2024 ক্লাছ 10 ছাবজেক্ট ইংলিছৰ কোশ্চিন পেপাৰৰ সম্পূৰ্ণ সমাধান লৈ আহিছোঁ। প্ৰথমবাৰৰ বাবে তোমালোকে এই ভিডিঅ'ত ওদালগুৰি জিলাৰ সম্পূৰ্ণ 1 নম্বৰৰ সমাধান সহ পাবা। নিশ্চয় ভিডিঅ'টি তোমালোকৰ কাৰণে উপকৃত হ'ব আৰু দীঘল হলেও ভিডিঅ'টি তোমালোকে প্ৰথমৰ পৰা শেষলৈ চাবা। পাৰ্ট 1, choose the correct answer from the correct alternatives. 1. Lancho received only dash pesos. Lancho কিমান পেছো ৰিচিভ কৰিছিল? A 50, B 70, C 60, D 30. কাৰেক্ট আনসাৰ হ'ব কি? লাঞ্চে কিমান পেছো ৰিচিভ কৰিছিল? 70, B. 2. The older boys were এই ডাঙৰ ল'ৰাবোৰে কি কৰি আছিলে? A walking in the field, পথাৰত কাম কৰি আছিল। B ত আছে ষ্টাডিং, পঢ়া শুনা কৰি আছিল। C playing in the garden, গাৰ্ডেনত খেলি আছিল। having dinner, মানে ডিনাৰ লৈছিল। চ' এইটোৰ শুদ্ধ উত্তৰ হ'ব কি? ডাঙৰ ল'ৰাবোৰে A নম্বৰ হ'ব ৱৰ্কিং ইন দ্য ফিল্ড, ফিল্ডত কাম কৰি আছিল। নাম্বাৰ 3 তাহা on seeing the letter the postmaster was moved by Lancho's dash A, মানে ল্যান্সৰ ছবিখন চাই তোমাৰ চিঠিখন চাই পোষ্টমাষ্টাৰজনে কি ল্যান্সৰ বিষয়ে কি কৈছিল? A love for God, B hard work, handwriting, C determination, আৰু D হল আনউইভাৰিং ফেইথ ইন গড। কাৰেক্ট আনসাৰ হ'ব D আনউইভাৰিং ফেইথ ইন গড। এতিয়া কোশ্চিন 4 লৈ আহা। একৰ্ডিং টু ল্যান্সো দ্য এমপ্লয়িজ অফ দি পোষ্ট অফিচ আৰ। ল্যান্সৰ মতে পোষ্ট অফিচৰ কৰ্মচাৰীবোৰ হ'ল A গুড চাউল, B ক্ৰুক্স, C ফেইথফুল, D মেনেজ ইমেজ অফ গড। চ' এই ল্যান্সে কৈছে যে পোষ্ট অফিচৰ কৰ্মচাৰীবোৰ ক্ৰুক্স বুলি কৈছিল, ডকাইতৰ দল। বাঞ্চ অফ ক্ৰুক বুলি কৈছিল, ডকাইতৰ দল বুলি কৈছিল। গতিকে B নম্বৰ হ'ব শুদ্ধ উত্তৰ। এতিয়া প্ৰশ্ন 5 লৈকে আহা। ডেছ ইজ কল্ড এন অটম ডে ইন চাউথ আফ্ৰিকা। চাউথ আফ্ৰিকাত কোনটো দিনক অটম ডে বুলি কোৱা হয়? ইয়াতে যিমানখিনি অপশ্যন আছে তোমালোকে এইটো ইজি কুৱেশ্যন। B নম্বৰ 10th মে দিনটোক সাউথ আফ্ৰিকাত অটম ডে বুলি কোৱা হয়। B নম্বৰ হ'ব শুদ্ধ উত্তৰ। 6. জেনানী ৱাজ ডেছ অফ নেলছন মেণ্ডেলা। জেনানী নেলছন মেণ্ডেলাৰ কি আছিল? এইটো তোমালোকৰ ইজি কুৱেশ্যন দিছে। এইটোৰ অপশ্যন কাৰেক্ট আনসাৰ হ'ব C ডটাৰ। জীয়েক আছিল, জেনানী মেণ্ডেলাৰ জীয়েক আছিল। Question 8. লং ৱাক টু ফ্ৰীডম ইজ এ। লং ৱাক টু ফ্ৰীডম এইটো এটা কি আছিলে? নেলছন মেণ্ডেলাৰ এন অটোবায়োগ্ৰাফি। B নম্বৰ শুদ্ধ হ'ব। 9. দ্য স্পেক্টেকুলাৰ এৰে অফ চাউথ আফ্ৰিকান জেটছ ৱাজ এ ডিছপ্লে অফ। ইয়াতে দেখা এ আছে মিলিটাৰী প্ৰিচিজন, B হল মিলিটাৰীজ লয়ালিটি টু ডেম'ক্ৰেচি, C both A and B, D none of the above. কারেক্ট আনসার হব। তার মানে A নম্বরটো হয় মিলিটারিজ প্রিসিশন, B মিলিটারিজ লয়ালিটি টু ডেমোক্রেসি। সো কোশ্চিন অপশন C হব শুদ্ধ উত্তর both A and B। কোশ্চিন 10. দ্য জয় অফ কুর্ক কমেন্স ফ্রম। ভেরি ইজি কোশ্চিন। অপশন B সেপ্টেম্বর টু মার্চ হব শুদ্ধ উত্তর। 11. How much area of Kurk is covered by evergreen forest? চিৰসেউজীয়া অৰণ্য কুৰ্গৰ কিমান শতাংশ কালি আগুৰি আছিল? এইটো হ'ব 30%। ক'ত আছে তোমালোকে? C নম্বৰ হ'ব কাৰেক্ট অপশ্যন। 12. কুৰ্ক ইজ ফেমাছ ফৰ ইটছ হস্পিটেলিটি। ফৰ ইটছ ইয়াতে কি দিছে? কফি প্লান্টেশ্যন, এভারগ্রিন রেইন ফরেস্ট, স্পাইসেস, অল অফ দি অ্যাবভ। এটা হব অল অফ দি অ্যাবভ, D। 14. হোয়াট ডিসক্রাইবড টাইগার ইন এ জঙ্গল। টাইগারে জঙ্গলত
কি ডিসক্রাইব করে এইটো দিয়া আছে তোমালোকে এ লকড ইন এ কনক্রিট সিল বি হিজ স্ট্রেংথ বিহাইন্ড বার সি ইগনোরিং ভিজিটর্স ডি বেয়ারিং হিজ হোয়াইট ফ্যাংস কারেক্ট আনসাৰ হ'ব ডি বেয়াৰিং হিজ হোৱাইট ফ্যাংস এতিয়া মই তোমালোকৰ আগত কোৱেশ্চন নম্বৰ 15 টো লৈ আহিছো হু পজেছ নিয়াৰ দ্য ৱাটাৰ হল ইয়াতে হ'ব তোমালোকে লিখা যে এইটো হ'ব পাম ডেয়াৰ এইটো তোমালোকৰ 13 নম্বৰটো হস্পিটেলিটি কৈছই তাৰপিছত কোৱেশ্চন নম্বৰ 16 ডন্ট বাইট ইয়োৰ নেইলছ আমান্ডা ডন্ট হান্স ইয়োৰ শোল্ডাৰ্স আমান্ডা স্টপ দ্যাট স্লজিং and sit up straight Amanda. What does the repetition of Amanda at the end of each line reflect? প্ৰতিটো শাৰীৰ শেষত আমাণ্ডা বুলি লিখিছে ৰিপিট কৰিছে বা ৰিফ্লেক্ট কৰিছে সেইটোৱে কি ৰিপিট কৰা বুজাইছে কি পুনৰাবৃত্তি কৰা বুজাইছে এ ইট ডিছক্ৰাইবছ হু দ্য স্পিকাৰ ইজ টকিং টু বি ইট ৰিপ্ৰেজেণ্টছ দ্য absent mindedness of the listener. C. It shows the frustration of the speaker. D. It helps create a rhyme scheme. Correct answer hobo C. Question number 17. Amanda wanted. Amanda ki bicharisil eto freedom. B. Question 18. The word which mean calm and quiet is ইয়াতে এইটো হ'ব ফ্লাছিড এ হ'ব শুদ্ধ উত্তৰ 19 প্লিজেণ্টলি বিচেছড বাই এইটো কি হ'ব টু বি সাৰাউণ্ডেড ক্লোজলি বাই টু বি সাৰাউণ্ডেড ক্লোজলি বাই এ নম্বৰ হ'ব কাৰেক্ট আনসাৰ 20 ড্ৰাফট ইন দ্য কাৰ্টেন অফ ড্ৰাফট শব্দটোৰ মিনিংটো কি হ'ব ইয়াতে ড্ৰাফট শব্দটোৰ মিনিং আছে এ ড্ৰপ বি কভাৰ্ড চি ডিজাইন ডি ডিভাইডেড গতিকে শুদ্ধ উত্তৰ হ'ব বি কভাৰ্ড 21 did not fit any description of a secret agent dash ইয়াতে এটো কি হ'ব আশাবল এটা একেবাৰে জাস্ট তোমালোকৰ প্ৰথম দ্য মিডনাইট ভিজিটৰৰ প্ৰথম হাৰিটো দি দিছে একেবাৰে প্ৰথম যেটো ষ্টাৰ্ট হৈছে চেপ্টাৰটি এটো ফাউলাৰ ম্যাক্স আশাবল আৰু নাম দিছে গতিকে কাৰেক্ট আনসাৰ হ'ব সি আশাবল 22 হোৱাট ষ্টৰী আশাবল কুকড আপ টু ম্যাক্স মানে ম্যাক্সক আশাবলে কোনটো হিষ্ট্রি বনাইছিল অ্যাবাউট এ ব্যালকনি ডি নম্বরটো হ'ব কারেক্ট অ্যাবাউট এ ব্যালকনি এইটো হিষ্ট্রিতে বনাইছিল হোয়ার ডিড দ্য ফ্যামিলি হু লিভড ইন দ্য গ্রেঞ্জ গো এইটো লন্ডন হ'ব কারেক্ট আনসার এ হ'ব লন্ডন 24 শেরি ওয়াজ দ্য নেম অফ এইটো ডগ এই আছে দেখা বি নম্বৰ ডগ এট সটোভার গ্রেঞ্জ এইটো 25 নম্বৰলৈ চোৱা হোরাস ডানবি was fond of এটো হোরাস ডানবি কিহৰ fond of আছিলে এটো হল regarding rare and expensive books okay question number 26 why was Lanso not surprised on seeing the money in the envelope টকা চাই বা টকা পয়সা চাই Lanso কিয় আচৰিত হোৱা নাছিল এটোৰ কারেক্ট আনসার হবো সি হি হ্যাড আনওয়েভারিং ফেইথ ইন গড 27 হোয়াট ডু ডেপথ অফ অপারেশন ক্রিয়েট এটো সি নম্বর হবো আনসার হবো কি হাইটস অফ ক্যারেক্টার 28 দ্য ফার্স্ট চিফ অফ দ্য ইন্ডিয়ান আর্মি ইজ ফ্রম ইন্ডিয়ান আর্মির প্রথম চিফজন কর্পোরা ছিল এটো কুর্ক এই নম্বর অপশন হবো কারেক্ট আনসার 29 there was not dash students in the class eto ki dise many mass some little dise eto there are not many diba a number correct hobo 30 there is hardly dash work left for you hardly dise mane negative bujaise gotike yate any to hobo 31 english is what dash english is widely spoken around the world eto english the english hobo 32 দেখা the children dash in the field now this is correct answer are filling hobo c hobo correct answer
the children are playing in the field. 33. Which of the following is correct? ইয়াতে দেয়া আছে I has, I লগত has নহয়, এটো নহব। I know so নহব। I knew him for several years, আৰু ইয়াতে আছে I have known him for several years। গতিকে শুদ্ধ উত্তৰটো হ'ব ডি I have known him for several years। ফৰ দিছে, ফৰ দিলে আৰু ন দিছে, গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত হ'ব। 34 দিছে হি ডেছ হিজ হাউচ 7 days ago, এইটো লেফ্ট হ'ব। এ নম্বৰ কাৰেক্ট এনচাৰ হি লেফ্ট হিজ হাউচ। এগো আছে, এগো থাকিলে এইটো ফাৰ্ষ্ট ইনডিফিনিট হয়, গতিকে লেফ্ট তোমালোকে দিব লাগিব। কোৱেশ্যন নম্বৰ 35, হোৱেৰ হেজ হি গান, ডু ইউ ন' ইট? এইটো কম্বাইনেশ্যন দিছে, এই প্ৰশ্নত লিখিব লাগিছিল। এইটো কি হ'ব? কাৰেক্ট এনচাৰ দিছে ইয়াতে অপশ্যন এ দিছে হোৱেৰ হেজ হি গান, ডু ইউ ন' ইট, ডু ইউ ন' হোৱেৰ হেজ হি গান। সি দিছে ডু ইউ ন' হোৱেৰ হি হেজ গান। ডি দিছে ডু ইউ ন' ইট হোৱেৰ হেজ হি গান। এইটো কাৰেক্ট কম্বাইনেশ্যন হ'ব চি, ডু ইউ ন' হোৱেৰ হি হেজ গান। 36, হি বট এ টেবুল, ইট ৱাজ ব্ৰকেন। এইটো কম্বাইন কৰিব দিছে, তোমালোকে কাৰেক্ট এনচাৰ বি হ'ব, হি বট এ ব্ৰকেন টেবুল। হি বট এ, তেওঁ এটা ভঙা টেবুল কিনিছিল। 37, মেন কেন নট লিভ বাই ডেছ এলন। এইটো ব্ৰেড হ'ব, মেন কেন নট লিভ বাই ব্ৰেড এলন। 38, ইজ দেয়াৰ এনি ডেছ ইন দ্য বাছ, ইজ দেয়াৰ এনি ৰুম, বি নম্বৰ, ইজ দেয়াৰ এনি ৰুম ইন দ্য বাছ। 39, when he entered my room I dash I write a letter। এইটো কি? প্ৰেজেণ্ট। এটা আছে কি ফাৰ্ষ্ট কণ্টিনিউৱাছ আৰু এটা আছে ফাৰ্ষ্ট ইনডিফিনিট। হিয়াৰ গিভেন আছ ফাৰ্ষ্ট ইনডিফিনিট আছে, গতিকে এইটো কি হ'ব? when he entered my room I was writing a letter। এইটো ক'ত আছে? তোমালোকে চি নম্বৰ দেখা, when he entered my room I was writing a letter। Now come to question number 40, ড্যাশ লার্নিং ইজ ডেঞ্জারাস থিং। এ লিটিল লার্নিং, এইটো এটা প্ৰভাৱ, এ লিটিল লার্নিং ইজ ডেঞ্জারাস থিং। 41, হোৱাট ডিড মেক্স কেৰি ইন হিজ হেণ্ড। মেক্সে তেওঁৰ হাতত কি লৈছিল? এইটো ভেৰি ইজি, এ পিষ্টল, চি। টাৱাৰ ইজ ট্ৰেংকুইল এণ্ড, ইয়াতে ট্ৰেংকুইল শব্দটোৰ অৰ্থ কি হ'ব? ট্ৰেংকুইল শব্দটোৰ অৰ্থ হ'ব চি, কাম। 43, ড্যাশ ইজ টকিং টু আমাণ্ডা। ইয়াতে দিছে বোথ পেৰেণ্টছ, আমাণ্ডাৰ লগত কোনে কথা পাতিছিল? ইয়াতে দেখা দু পেৰেণ্টে নেকি? ওৱান অফ দ্য পেৰেণ্টছ, হাৰ মাদাৰ, হাৰ ফাদাৰ। একচুৱেলি ইয়াতে যিহেতু মাদাৰ ফাদাৰ বুলি উল্লেখ নাই, গতিকে তোমালোকে ওৱান অফ দ্য পেৰেণ্ট দিবা, এইটো বি নম্বৰ হ'ব কাৰেক্ট এনচাৰ। চ' 44, দ্য আইৰনি অফ দ্য লেচন এ লেটাৰ টু গড। এই লেটাৰ টু গড লেচনটোৰ আইৰনিটো কি হ'ব? Question option C, Lancho blamed the post office employees who in fact helped him। এইটো চি নম্বৰ হ'ব কাৰেক্ট আনচাৰ। এতিয়া 45 লৈ আহা, whom did Mandela want to thank but could not। এইটো his family, বি white rulers, চি military, ডি Africans patriot who no longer existed। ডি নম্বৰটো হ'ব কাৰেক্ট এনচাৰ। চ' এইখিনি আছিলে 45টা MCQ আৰু তাৰ সমাধান। এতিয়া তোমালোকে সবতে পাবা MCQখিনিৰ আনচাৰ, কিন্তু তোমালোকৰ এই পাৰ্ট বিটো যিটো তোমালোকৰ আনচাৰ স্ক্ৰিপ্টত লিখিব লাগিব, নতুন ছিষ্টেমত যিটো হৈছে, সেইখিনিৰ আনচাৰ জেনেৰেলি ভিডিঅ'বিলাকত নিদিয়ে, হয়তো তোমালোকৰ ব্যাকৰণ চেকৰণ এইবিলাক দিব। মই কিন্তু গোটেইখিনি বাকী এই গোটেইখিনিৰো আনচাৰ দিবলৈ প্ৰয়াস কৰিম। Part 2, 46, who read the letter sent by Lancho। ল্যান্সোৱে পঠোৱা চিঠিটো কোনে পঢ়িছিল? উত্তৰ হ'ব দ্য পোষ্টমাষ্টাৰ ৰিড দ্য লেটাৰ চেণ্ট বাই ল্যান্সো। তাৰপিছত বি নম্বৰটো দেখা, হোৱাট ডাজ কৰেজ মিন টু মেণ্ডেলা। মেণ্ডেলাৰ মতে কৰেজ বা সাহস কি আছিল, বা মেণ্ডেলাক সাহসৰ বিষয়ে কি বুজাইছিল? By courage, Nelson Mandela means that courage was not the absence of fear but the triumph over it।
কৰেছৰ দ্বাৰা মেণ্ডেলাই বুজাইছিল যে এইটো এবচেন্স অফ ফেয়াৰ নহয়, কিন্তু ইয়াৰ ওপৰত জয়লাভ কৰাহে বুজায়। Question 48. Why were two national anthems sung? কিয় দুটা জাতীয় সংগীত গোৱা হৈছিল? Two national anthems were sung because both the whites and blacks were the parties to the formation of the democracy. দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল কাৰণ কি শ্বেতাংগ আৰু কৃষ্ণাংগ লোকসকলে এই ডেমক্ৰেচি মানে গণতন্ত্ৰৰ গঠনৰ কাৰণে পাৰ্টি টু গিভ ইকুৱেল অনাৰ এণ্ড ৰিকগনিশ্যন টু অল, সকলোকে কি সমান সন্মান আৰু পৰিচয় দিয়াৰ কাৰণে টু নেশ্যনেল এন্থেমছ ৱেৰ চাং, দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল। নাও কাম টু কোৱেশ্চন নম্বৰ 49. What is the story about the Kodagu people's descent? এই কোডাগু পিপলৰ বা মানুহৰ ডিচেণ্টৰ বিষয়ে ষ্টৰিটো কি আছিল? There are two descent. Number 1, regarding the Greek descent of the people of the Kurk or Kodagu, one story goes that a part of Alexander's army moved south along the coast and settled here. When return became impossible, these people married among the locals. Another descent, it is believed that Kyrgyz are of Arab origins because they wear a traditional dress that is long black coat with an embroidered waistbelt known as kufiya, resembles the kufiya worn by the Arabs and Kurds. Next, what are the sports that Kurk offers to tourists? টুৰিষ্টবোৰৰ কাৰণে কুৰ্গে অফাৰ কৰা স্পৰ্টছবোৰ কি কি আছিল? The various sports favorites with the visitors to Kurk are river rafting, canoeing, rappelling, rock climbing, and mountain biking. Numerous walking trails in this region are a favorite with trekkers. Next, question number 51. What status do the Kodabas enjoy in India? ভারতবর্ষৰ কোডাবাস জাতিয়ে এনজয় কৰা উপভোগ কৰা কি স্টেটাস সিহঁতে উপভোগ কৰে, মানে যিটো স্টেটাস আৰু কোনেও নাপায়। The Kodabas are the only people in India permitted to carry firearms without a license. The Kodabas enjoys this status in India. Now come to question number 52. Where should the tiger lurking? টাইগারে কত কি লার্কিং করা উচিত? The tiger should be lurking in the shadow of a long grass to prey on the deer near the water hole. 53. What could Amanda do if she were a mermaid? যদি তেওঁ এজন জলপৰী হয় তেওঁ কি কৰিলে হেতেন? Answer, if Amanda were a mermaid বা জলপৰী হলে হেতেন, then she would drift slowly on the languid emerald sea. তেওঁ খুব কি কৰিছিল? লাহে লাহে খুব চলাচল কৰিলে হেতেন on a languid emerald sea. এটা ল্যাঙ্গুইড মানে নিস্তব্ধ এই সেউজ এটা সাগৰত। She would be the sole inhabitant of the relaxed green sea and would move slowly on it. তেওঁ সেই নীৰৱ গ্ৰীণ মানে সেউজ সাগৰত তেওঁ কি চল মানে কেন্দ্ৰভূত বাসিন্দা হৈ গ'লেহেঁতেন এণ্ড উড মুভ শ্ল'লি অন ইট, আৰু ইয়াতে তেওঁ লাহে লাহে লৰচৰ কৰিলেহেঁতেন। নাও কাম টু কুৱেশ্যন নম্বৰ 54. হাউ ডাজ আছাবুল মেনেজ টু মেক মেক্স বিলিভ ডেট দেয়াৰ ইজ এ বেলকনি এটাচ টু হিজ ৰুম? কেনেকৈ আছাবুলে মেনেজ কৰিছিল মেক্সক যে তেওঁৰ ৰুমৰ লগত এটা বেলকনি এটা সংলগ্ন হৈ আছে? ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন।
মই যেতিয়া তোমালোকৰ দ্য মিড নাইট ভিজিটৰৰ কুৱেশ্যন আনচাৰ আলোচনা কৰিছিলোঁ তেতিয়া মই এই কুৱেশ্যনটো ভেৰি ইম্পৰ্টেণ্ট বুলি কৈছিলোঁ ওদালগুৰি জিলাত দিছে দেখা আনচাৰ When Asabul saw Max standing in the middle of his room pointing a pistol, he was not puzzled. যেতিয়া আছাবুলে মেক্সক তেওঁৰ ৰুমৰ মাজত হাতত এটা পিস্তল লৈ থিয় হৈ থকা দেখিলে তেওঁ পাজল হোৱা নাছিল ৰেডাৰ হি প্লান্ড ছেক্ৰেটলি টু গেট ৰিড অফ হিম তাতকৈ তেওঁ কি কৰিলে তেওঁ পৰিকল্পনা কৰিলে গোপনীয়ভাৱে যে কেনেকৈ তেওঁৰ পৰা ৰক্ষা পাব পাৰি হি started accusing the management of the hotel for not locking the balcony through which once one entered into his room. তেওঁ তেতিয়া অভিযোগ কৰা আৰম্ভ কৰিলে মেনেজমেণ্টৰ বিৰুদ্ধে যে তেওঁৰ হোটেলৰ মেনেজমেণ্টৰ বিৰুদ্ধে যে তেওঁৰ ৰুমৰ লগত সংলগ্ন বেলকনিটো বন্ধ নকৰাৰ কাৰণে তেওঁ যিটো দি তেওঁ এবাৰ তেওঁৰ ৰুমত মানুহ সোমাইছিল হি ডিড নট পে any heed to Max when he said that he entered the room using a passkey তেওঁ মেক্সৰ কোনো কথালৈ তেওঁ মনোযোগ দিয়া নাছিল যেতিয়া তেওঁ মেক্সে কৈছিল যে তেওঁ passkey ইউজ কৰি তেওঁৰ ৰুমত সোমাইছে instead he gave a detail of the balcony to the writer visitor ইয়াৰ পৰিৱৰ্তে তেওঁ সেই ৰাইটাৰ ভিজিটৰক তেওঁৰ ডিটেইল সেই বেলকনিৰ বিষয়ে তেওঁ কৈছিল বৰ্ণনা কৰিছিল হি সেড দ্যাট হিজ ৰুম হেড বিন এ পাৰ্ট অফ এ লাৰ্জ ইউনিট তেওঁৰ ৰুমটো সেই লাৰ্জ ইউনিটৰ এটা অংশ দ্য নেক্সট ৰুম হেড এ বেলকনি আৰু সেই পিছৰ ৰুমটোত এটা বেলকনি আছে হুইচ এক্সটেণ্ডেড আণ্ডাৰ হিজ উইণ্ড' যিটো তেওঁৰ খিৰিকীৰ তললৈ বিস্তৃত হৈ আছে এক্সটেণ্ড কৰা হৈছে হি পুট এ ষ্ট্ৰেছ অন হিজ অ'ন বিলিফ that Max entered the room using that balcony তেওঁ নিজৰ মতে ক'লে যে মেক্সক বিশ্বাস ল'বলৈ যে তেওঁ সেইটো দি ৰুমত হৈছে আছাবল projected the whole story about the balcony in such a way that it was quite natural and not made up তেওঁ এনেকুৱাকৈ প্ৰজেক্ট কৰিছিল যে ষ্টৰিটো যে বেলকনিটো সঁচা আছে আৰু ইয়াৰ বৰ্ণনা খুব সম্পূৰ্ণৰূপে কৰিছিল আৰু এইটো সজাই পৰাই কোৱা হোৱা নাছিল হি এডেড দ্যাট ওয়ান্স এ পাৰ্চন হেড এণ্টাৰ্ড হিজ ৰুম থ্ৰু দ্য বেলকনি তেওঁ ইয়াতে সংযোগ কৰিছিল যে এসময়ত এই বেলকনিতে তেওঁৰ ৰুমত এজন মানুহ সোমাইছিল অল দিছ কনভিন্সড মেক্স অইল দ্যাট দেয়াৰ ৱাজ এ বেলকনি আণ্ডাৰ দ্য উইণ্ড' এনেকৈ তেওঁ মেক্সক কনভিন্স কৰিছিল যে তেওঁৰ ৰুমৰ উইণ্ড'ৰ তলত এটা বেলকনি আছে or Horace Danby was a meticulous planner Horace Danby এজন কি আছিল সাবধানী পৰিকল্পনাকাৰী আছিল but still he faltered কিন্তু তথাপি তেওঁ কি হৈছিল থৰকবৰক হৈ পৰিছিল where did he go wrong and why তেওঁৰ ভুল কেনেকৈ ক'ত আৰু কেনেকৈ হৈছিল very important 2015 প্ৰশ্নটো আহিছিল 2016 স্পেশাল এক্সামিনেশনতো প্ৰশ্নটো আহিছিল আনসার certainly Horace Danby was a meticulous planner নিশ্চিতভাৱে Horace Danby এজন সাবধানী পৰিকল্পনাকাৰী আছিল before robbing a safe এটা সেফ চুৰি কৰাৰ আগত he studied every details of the place তেওঁ সেই ঠাইৰ সকলোখিনি ষ্টাডি কৰিছিল অধ্যয়ন কৰিছিল দ্য হাউচ ইনক্লুডিং ইটছ ৰুমছ এণ্ড ইলেক্ট্ৰিক ৱায়াৰিং সেই ঘৰখনৰ কি ৰুম আৰু ইলেক্ট্ৰিক ৱায়াৰিঙৰ বিষয়ে তেওঁ ষ্টাডি কৰিছিল হি ৰবড ওৱান্স এ ইয়াৰ তেওঁ বছৰত এবাৰহে চুৰি কৰিছিল ইচ ইয়াৰ হি প্লান্ড কেয়াৰফুল্লি জাষ্ট হোৱাট হি উড ডু প্ৰতি বছৰ তেওঁ পৰিকল্পনা কৰিছিল খুব সতৰ্কতাৰে জাষ্ট তেওঁ সেই কামখিনি কৰিব পাৰে ইন দিছ ৱে হি ৱাজ ছাকচেছফুল এইদৰে তেওঁ কি কৃতকাৰ্য হৈছিল বাট হি ডিড নট ছামথিং ৰং ইন হিজ লাষ্ট কেছ কিন্তু তেওঁৰ সেই শেষ ঘটনাটোত ক'তবা তেওঁ কি কৰিছিল ৰং কৰিছিল ভুল কৰিছিল এতিয়া নেক্সট পাৰ্টলৈকে আহা হি ৱাজ এ ফেল্টাৰ্ড বিফোৰ দ্য য়ং
pretty lady who deceived him into thinking that she was the lady of the house. তেওঁ কি কৰিছিল সেই এজনী তেওঁ কি কৰিছিল সেই যুৱতী সুন্দৰী তিৰোতাজনে তেওঁ কি কৰিছিল থৰকবৰ কৰিছিল who deceived him যিয়ে তেওঁক ঠগাইছিল into thinking মানে ভাবিবলৈ যে that যে she was the lady of the house তাই এই ঘৰখনৰ কি আছিলে লেডি আছিলে বুলি বা ঘৰৰ মালিকৰ ঘৈণীয়েক আছিল বুলি he was impressed by the tactful wording of the lady তেওঁ সেই লেডিজনৰ টেক্টফুল শব্দৰে তেওঁ কি হৈছিল ইমপ্ৰেছড হৈছিল he committed a great wrong when he put off his gloves তেওঁ এটা ডাঙৰ ভুল কৰিলে যেতিয়া তেওঁ তেওঁৰ গ্লভছটো খুলিলে for this case his fingerprints were left in the room and was arrested ইয়াৰ কাৰণে তেওঁৰ ফিংগাৰপ্ৰিণ্টত সেই ৰুমত থাকি গ'ল আৰু তেওঁক এৰেষ্ট কৰা হৈছিল সো এইটো আছিলে কি কোৱেশ্চনটোৰ আনসাৰ now come to question number 55 rewrite as directed a I will give you dash useful hints fill in the blanks with correct determinants এটা useful এর আগত a হবো I will give you a useful hint b the bus usually arrive here at 6 o'clock use the correct tense form of the verb given in the bracket correct tense কৰিব দিছে যেহেতু usually আছে গতিকে arrives হবে s লগাই দিলে হৈ যাব c he is not sincere he is not honest combine it into a single sentence combine কৰিব দিছে এটোত आंसर হ'ব he is neither sincere nor honest d make sentence using any one pair of the following make sentence করবে cast দিছে দেখা প্রথম কাস্ট হল প্লিজ কাস্ট ইয়োর ভোট প্রদান করা আর এই কাস্ট ই দেওয়ার লগে লগে এটো জাতি হয় দেয়ার আর মেনি কাস্টেস ইন ইন্ডিয়া সিট এটো ভাত আর এস ই টি সিট হল নাউন গতিকে সিট হেয়ার আর সিট টেক ইয়োর সিট নিয়ার মি now come to question number 56 that is translate the following into English any one group of the following মানে গোটেইখিনি এসেন্স মিডিয়াম বড় মিডিয়াম বাংলা মিডিয়ামত আছে দেখাই এ তেওঁলোক ইয়াত এমাহ থাকিব তাৰপিছত বি তোমালোকে এতিয়া কি কৰি আছা সি গছে আমাক ফুল ফল আৰু চাহ দিয়ে আৰু ডি মোৰ এটা কলমৰ প্ৰয়োজন ই কিতাপখন টেবুলৰ ওপৰত আছে ইয়াতে তোমালোকে তেওঁলোকে ইয়াত এমাহ থাকিব দে উইল ষ্টে হেয়াৰ ওৱান মান্থ অৰ দে উইল ৰিমেইন হেয়াৰ ওৱান মান্থটো দিব পাৰা তোমালোকে এতিয়া কি কৰি আছা হোৱাট আৰ ইউ ডুইং নাও সি গছে আমাক ফুল ফল আৰু চাহ দিয়ে প্লিজ গিভ আছ ফ্লাৱাৰ ফ্ৰুইট এণ্ড শ্যাডো মোৰ এটা কলমৰ প্ৰয়োজন আই এম ইন নিড অফ এ পেন অৰ আই নিড এ পেন কিতাপখন টেবুলৰ ওপৰত আছে খুব সহজ দ্য বুক ইজ অন দ্য টেবুল বেংগলী আৰু হিন্দী মিডিয়ামৰ কাৰণে তোমালোকে চোৱা লগতে মই তোমালোকৰ সাবষ্টেন্স ৰাইটিং এইটো কোনেও নিদিয়ে তোমালোকৰ এই সাবষ্টেন্স ৰাইটিংটো মই মাতি নগ'লেও তোমালোকে স্ক্ৰীনশ্বট মাৰি চাব পাৰা এইটোৰ সলিউশ্যনটো মই দি দিছোঁ তোমালোকে ইয়াৰ যেতিয়া তোমালোকে সাবষ্টেন্স ৰাইটিং লিখিবা তাৰ এটা টাইটেল দিব লাগে ইয়াতে তোমালোকে ইফেক্ট অফ ব্যাড হেবিটসও দিব পাৰা বা ইউজফুল অফ দি গুড হেবিটসও দিব পাৰা তোমালোকৰ বেছি এপ্ৰোপ্ৰিয়েট হ'ব ইফেক্ট অফ ব্যাড হেবিটস এইটো তোমালোকৰ 2017 HSLC এক্সামিনেশ্যনতো আহিছিল খুব ইম্পৰ্টেণ্ট যিবিলাক ইংলিছ মিডিয়ামৰ ল'ৰা ছোৱালী আছে তোমালোকৰ কাৰণে সাবষ্টেন্স ৰাইটিংটো খুব দৰকাৰী ব্যাড হেবিটস ক্যান বি acquired easily simply by doing too much of one kind of activity again and again eating drinking smoking too much of one thing repeatedly is also a bad habit the bad habits force us to do the thing or else we feel unhappy so we must fight against the force of bad habits everything is harmful if done or
taken beyond a reasonable limit. It is important whether it is good in nature or bad. For examples, rest is good but not too much of it. A wise man is one who continuously checks on his habits and eliminate all such bad habits. Okay. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া মই তোমালোকৰ আগত 57 কুৱেশ্যন ৰাইট এ ষ্টৰী উইথ দ্য হেল্প অফ দি ফলোইং আউটলাইনছ এণ্ড গিভ এ সুইটেবল টাইটেল টু ইট। তলৰ আউটলাইনটো পঢ়ি এটা ষ্টৰী লিখা আৰু ইয়াৰ এটা সুইটেবল কি টাইটেলো দিব দিছে। আউটলাইনছ 12 ফুলছ ষ্টাৰ্ট অন এ জাৰ্ণি। 12জন মূৰ্খে এটা ভ্ৰমণ আৰম্ভ কৰিলে। ক্ৰছ এ ৰিভাৰ, এটা নদী পাৰ হ'ল। কাউণ্ট দেমছেল্ফ, সিহঁতে নিজৰ মাজত কাউণ্ট কৰিলে, গণনা কৰিলে। ইজ নট কাউণ্টিং হিমছেল্ফ, প্ৰত্যেকে নিজকে গণনা নকৰিলে। কাউণ্ট 11, গণনা কৰি সিহঁতে 11জনহে পালে। এ পেচাৰ বাই এগ্ৰিজ টু প্ৰডিউচ দ্য লাষ্ট মেন, সেইপিনেদি এজন মানুহ গৈ আছিল, ভ্ৰমণকাৰী গৈছিল, তেওঁ সেই এগ্ৰি হ'ল সিহঁতৰ লাষ্ট মেনটোক খুজি দিবলৈ বা কাউণ্ট কৰি দিবলৈ। গিভছ ইজ ফুল এ ব্ল', প্ৰত্যেকটো মূৰ্খক এটাকৈ লাঠিৰে তেওঁ ব্ল' কৰিলে, মাৰিলে। কাউণ্টছ 12, 12টা হৈ গ'ল। এই কুৱেশ্যনটি তোমালোকৰ 2018 HSLC এক্সামিনেশ্যনতো আহিছিল। এইটোৰ তোমালোকে টাইটেলটো দিবা মিষ্টেৰী অফ 12th ফুল। There live 12 fools in a village. Once they are started a long journey to a distant place where are many mills and factories. They hoped to find jobs for themselves there. On their way, they came across a big river. They swam across the river and reached the opposite bank. There they wanted to make sure that every one of them had arrived safely. Each of them counted every member of the group except himself. So they found only 11 and thought that one of their companion was drowned in the river. They began to cry without knowing whom they had lost. A passerby asked them why they were crying. On hearing their story, that one of their companions was lost, the passerby agreed to produce the lost man. He told the fools to stand in a line. Then he said, I shall give each of you a blow and you start counting the blows. The passerby gave a blow to each man and counted 12. The fools were very happy. Their lost companion had come back. They thanked the passerby for his help. The passerby went away, wondering at the foolishness of the 12 men. Moral: a foolish man makes a simple situation a terrible one, whereas the wise man the hardest situation simpler. Now come to question number 58. Write a letter to your friend describing him or her what you will do after your half yearly examination. তোমালোকৰ ফাইনালত দিব, HSLC এক্সামিনেশ্যন দিব পাৰে বা প্ৰি বোৰ্ড এক্সামিনেশ্যনো দিব পাৰে, একে খালি এক্সামিনেশ্যন নামটো তোমালোকে চেঞ্জ কৰি দিবা। তোমালোকৰ প্ৰশ্নটো 2018ত আহিছিল। পোনপ্ৰথমে তোমালোকে চেণ্ডাৰ এড্ৰেছটো দিবা গুৱাহাটী, এইটো মই ডেট এটা দিছোঁ। মাই ডিয়াৰ ৱাই বুলি লিখিছোঁ। ইন দ্য বিগিনিং অফ মাই ৰাইটিং প্লিজ টেক মাই লাভ এণ্ড কনভে মাই ৰেচপেক্ট টু ইয়ৰ পেৰেণ্টছ। হোপ দ্যাট ইউ উইল দেয়াৰ বাই দ্য মাৰ্চি অফ গড। I have done
oil in all subjects in my HSLC examination. You বা তোমালোকে ইয়াতে হাফ ইয়াৰলি এক্সামিনেশ্যন দিব লাগিব যেহেতু ইয়াতে হাফ ইয়াৰলি বুলি কৈছে মই একেবাৰে HSLCৰ কাৰণে বনাইছোঁ কাৰণে HSLC দিছোঁ ইউ ৱান্টেড টু ন' হোৱাট আই উড ডু আফটাৰ দ্য এক্সামিনেশ্যন oil I have a plan to go Delhi. It will take about 3 months time to declare our result. I want to visit Delhi during the holidays. As you know, my uncle lives in Delhi. He has invited me to come to his house and stay there for some time. My parents have allowed me to go further and I may start our journey around 1st April. I hope to come back home towards the end of April. Please convey my regard to your parents. No more to write today. Your loving friend X বুলি দিছোঁ তাৰপিছত তোমালোকক মই কৈছিলোঁ কামৰূপৰ কোৱেশ্যনৰ সলিউশ্যন কৰি দিওঁতে যে তাতে ষ্টাম্প এটা দিবা মই ষ্টাম্প এনেকৈ লিখি দিবা এতিয়া মই তোমালোকৰ আগত একেবাৰে শেষ প্ৰশ্নটি লৈছোঁ পেজেছ ৰাইটিং ৰিড দ্য ফলোইং পেজেছ কেয়াৰফুলি এণ্ড আনচাৰ দ্য কুৱেশ্যন দ্যাট ফলো পেজেছটো আগতে পঢ়া ট্ৰিজ হেল্প আছ টু ছাপোৰ্ট মেনছ লাইফ বাই ছাপ্লাইং দ্য atmosphere with oxygen which is essential in life. The oxygen in the air is constantly being used up and turned into carbon dioxide which is food that plants eat. The leaves of trees absorb this carbon dioxide and with the help of sunlight breaks it down into carbon and oxygen. The carbon is used to make starts and the oxygen is released into the air so replacing the oxygen used up by animals but for this animals would soon die for lack of oxygen tarpisot ase ki starch and other carbon compounds made in the green leaves of trees serve as food for animals the tiny green cells of plants are wonderful laboratories which produce all the stars in the world. But for this service done by plants, all animals would sooner or later die for lack of food. So it was the pages. Question to dekha A. What is the food that the plant eat? Plant khwa food to ki. B. How do the leaves of trees break down carbon dioxide into carbon dioxide? মানে গছৰ পাতে কেনেকৈ কাৰ্বন ডাই অক্সাইডক ভাঙি কাৰ্বন আৰু অক্সিজেনলৈ ৰূপান্তৰিত কৰে সি হাউ ডু গ্ৰীণ চেলছ অফ প্লাণ্টছ চাৰ্ভ দ্য এনিমেল প্লাণ্টৰ গছৰ গ্ৰীণ চেলবিলাকে সেউজীয়া কোষে কেনেকৈ কি কৰে চাৰ্ভ কৰে এনিমেলক আৰু কুৱেশ্যন নম্বৰ 60 হ'ল ইণ্টাৰনেল এছেছমেণ্ট 10 মাৰ্ক What is the food that the plant eat? Carbon dioxide is the food that the plant eat. B. How do the leaves of trees break down carbon dioxide into carbon and oxygen? The leaves of all green plants absorb carbon dioxide and with the help of sunlight breaks it down into carbon and oxide. How do green cells of plants serve the animals? The green cells of plants are wonderful laboratories that produce all the stars with the help of carbon in the world and serve the animals. So, my dear students, এইখিনি হল উদালগুৰি জিলায় অনুষ্ঠিত কৰা এইচএস হাফ ইয়াৰলি এক্সামিনেশ্যন 2024 ইংৰাজীৰ কোৱেশ্যন পেপাৰৰ সম্পূৰ্ণ সলিউশন আশা করি এই কোশ্চেন পেপাৰৰ সলিউশনে তোমালোকক অহা পৰীক্ষাসমূহ সহায় কৰিব থ্যাংক ইউ ফৰ ওয়াচিং